Hello everyone, aka kuru hokolu bhale ase kukhale ase notun ghor pra hokoluke swagatam janaisu bahut beshi kanda mela hoi gol so etia notun ghor pra hahi hahi video to arambho korisu bolu titabor ghorot so notun ta puar hoite epala sabule loisu aro kapur tu kenuka laise apnalke comment korbo kapur tu kuna dise gompai nei mitali mur moromor bandhobi aro Chin sorupe, moromo chin sorupe, dise upahar, aru kepato upahar dise baro. Ah, obosse to mitali dear na mitali husband, Sanjit dear dise mor ekke pare nizor dadar nisina. Bohut bohut dhonnobad, sadai mane bhabile monot monot porbo. Bhabile kanda ale jay. Ah, moromor bandhit bela asolte tene koy. Hello mitali aunty. Mitali dise etu par. Ki duniya laise sab etu pause dise. তাৰপিছতে আমাৰ যুৱক দিছে এটো টি-শার্ট বৈষ্ণৱক দিছে এক খোপা পেন্সিলৰ পৰা আদি কৰি এক খোপা মানে একদম পেকেজটা দিছে থ্যাংক ইউ সো মাচ মিতালে আৰু হোল ফেমিলি থ্যাংক ইউ মিতালে আন্টি ইয়ো হব কোপা লাইছে হি বৈষ্ণৱ আৰু নতুন ঘৰত কেনেকুৱা লাগিছে বৈষ্ণৱে কৈ দিয়াচোন ভাল লাগিছে ओके एटु पेन टु दिसे गुडली बाय एटा नटन पुआर होइते हालके भिडीयो टु आरम्भ करिसु घर बिलक गुटे खेली मेली होय आसे काली मा होते सिम्पी होते भास्कर होते आहिपने सब ठीक ठाक करिले तथापि होने बहुत बाकी आसे एटा एटा घर शिफ्ट होतु जे नॉर्मली आपनलक जेनेके देखाइसु तातके बहुत डिफरेंस होय जे हकले घर चेंज करे तलके गम पाए रियलिटी तो बहुत बेसी टफ हर बने आज एकदम नाकेरा उखा लबो परा नै दु दिन तीन दिन ধুলি বালির লগত খেলা কৰিছো গুটে ঘৰ সাফা কৰিছো কি কব নালক লাহে লাহে হোম তো দেখাই থাকি কি পয়সা ভাই নিলে কোনে পয়সা ভাই কেৰ কাছে পয়সা ভাই না পয়সা ভাই নিলে কৈছো ও পয়সা ভাই নিলে কলে আইছে আমাৰ ফালে এক্সেপ্ট স্কুলৰ পৰা আহি হুয়ে দিলে ইয়াৰ মানে স্কুল বিলাক বেলেগ হয় স্কুল বিলাক 7:30 তাত যায় 12টা 7:30টা ছুটি দিয়ে নেকি ঠেঙাল মেনর ন মেনর হয় ঠেঙাল মেনরলে এক্সাইটেড হয়ে আছে চাবর কারণে অকন ভয় ভয় লেগে আছে বহুত ভয় লগা বুলি মানে এনে এটা এক্সপেকটেশ্যনটো বেলেগ থাকে ন রিয়েলিটিটো আপনালকে গম পাব সঁচাকে কিবা মানে হেৰি হয় নেকি আমার বৈষ্ণৱে কৈ আছে হন্টেড হাউসত বেছি ভয় লাগিব নেকি এনেকে কৈ আছে অৱশ্যে সিহঁতি খুৰাকৰ গাড়ী আগফালে গৈ আছে আমি আহিছো সিম্পি এফালে আছে এইজনী সিম্পি আৰু এইফালে আছে মা আৰু এটা কথা যেতিয়াৰ পৰা তিতাবৰ আহিম বুলি গম পাইছে আপোনালোকে বহুত বেছি মানে ৰেছপঞ্চ দিছে যিখিনি তিতাবৰ মানুহ মেক্সিমাম তিতাবৰ মানুহৰ কমেণ্টে থাকে ন বা ইয়াত আহিছে ভাল লাগিছে লগ পাম সকলোকে লগ পাম এদিন একদম ধুনীয়াকৈ আৰু লগ পায়ে থাকিম আৰু দেখিলে মাত খাই দিব বুলি আশা কৰিছোঁ বৰ্তমান আছোঁ তিতাবৰত মানে মানে আমি যিহেতু নতুন ন কেতিয়াবা কেতিয়াবা সহায় হ'লে ভাল লাগিব আৰু মোৰ প্ৰিয়াৰসকলৰ পৰা চ' ফাইনেলি নামিছোঁ কি এ লোৱা জেকেটটো পিন্ধা জেকেটটো পিন্ধি লোৱা ঠাণ্ডা লাগিব ঠাণ্ডা লাগিব এইটো হোৱাইট কালাৰটো পিন্ধাই নেকি ধুনীয়া লাগিব তেতিয়া মানে এইটো ঠেঙাল কছাৰী মিউজিয়াম হয় ঠেঙাল কছাৰী জনগোষ্ঠীৰ লোকসকলৰ মানে ইয়াতে মানে হিষ্ট্ৰি গোটেইখিনি জানিব পৰা যায় আৰু আৰু ইয়াতে মানে হন্টেড হাউচ টাইপৰ এটা বনাই থোৱা আছে মানে একদম নিৰিবিলি ঠাণ্ডা পৰিৱেশ এটা সঁচাকে খুব মানে একদম মন্ত্ৰমুগ্ধ হৈ গৈছে আৰু এয়া হৈছে মিউজিয়ামৰ ভিতৰ ভাগ আমি ভালকে চাম বাৰু তাৰ আগতে আমি হন্টেড হাউচটোলৈ যাওঁ আহি পাই এতিয়া আমি ভূতৰ ঘৰলৈ যাম আৰু ভূতৰ ঘৰলৈ যোৱাৰ আগতে এইফালে ছাবস্ক্রাইবাৰ লগ পাইছো হাই কৈ দিয়া ইয়াৰে ন তোমালোক লগ পাই থাকিম দিনটা কেতিয়াবা আহিছো দে বাই বাই একো নহয় মানে ই কি হয় যেতিয়া এনেকুৱা ধৰণৰ ইনচিডেণ্ট আহে তেতিয়া মানে অকল মুখ লাগিব দুয়োটা কুকুৰ নালাগে চিধা মুখ লাগিব হয়নে এতিয়া যাওঁ আমি ধেনি মেনি মাকজনী বচাবহে পাৰিব যেতিয়া চল ঘৰটো মানে একে পিছফালে আছে মিউজিয়ামৰ গাঁতটো টাচ নহয় ন বস্তুবিলাক ভিডিঅ' কৰিব পাৰিমনে কৃষ্ণ কৃষ্ণ ওম নমো ভগৱতে বাসুদেৱ ভাই ওম নমো ভগৱতে এই গুচি নাযাম আমাৰ
এক্সপেৰিয়েন্সটো উপভোগ কৰি আহি অকণমান ছাবস্ক্রাইবাৰৰ লগত কথা পাতিলো একচুৱেলি দুখ কবলে কলে মানে ফটোৰ কাৰণে ভাল ডিছৰ কাৰণে ভাল খালি দুটকামান পইচা বেছি লৈ আহিলে বেছি ভাল প্ৰথম উমাওতে 50 টকা ভূতৰ ঘৰতে সোমালে হতনে 80 টকা বাকী সবতে বেলেগ বেলেগ পইচা সো আমি ইতিয়া সব চাই মেলি মিউজিয়ামটো চাই আহিলো আৰু বিশেষকৈ মিউজিয়ামটো বেকগ্ৰাউণ্ডত মিউজিক চলি আছে যদি কপিৰাইট নাই দেখাম বা মিউজিয়ামটো ইতিয়া যে চাই আহিলো ঘৰ হেৰি খেৰৰ ঘৰটো কেনেকুৱা লাগিলে বিশেষকৈ সেইটো বস্তু বহুত বেছি চাবলগীয়া হয় খেৰৰ মানে যিটো ঠেঙাল কছাৰী যিটো খেৰৰ কণ্টেণ্টটো হয় বাৰু কিন্তু খেৰৰ ঘৰটো বহুতে হেৰি হয় মানে ইউনিক হয় মানে একদম ঠেঙাল কছাৰী যিটো মানে হেৰিয়াৰ ফিলিং সেইটো আহি যায় মানে সেইটো ভাল লাগিছে চ' ভাল লাগিলে আজি অই না বাই বাই অ কাজিৰঙা যাবলৈ আকৌ আহিবই ন আকৌ মন বেয়া ক'ব নালাগে ন হ'ব না কাইলৈ মানে আমাৰ ডাঙৰ বেটাৰ পিকনিক আছে সেইকাৰণে যাবগৈ লাগে চ' মন চন বেয়া হৈ আছে ইয়াৰ ভায়েকক এৰিব লাগিব যে উপায় নাই বাই বাই ডাঙৰ বেটাহঁতক পঠালো আৰু পঠাই মেলি মোৰ অলপ দিনৰ পৰা কি হৈছে জানো ভিডিঅ'টো সামৰিবলৈ পাহৰি থাকো পঠাই মেলি আকৌ আমি আজি ডাইৰেক্ট আজি হৈছে 31st হা 31st ডিচেম্বৰ চ' আজি মানে মানে 2023 চনটো বিদায় দিব লাগিব আজি দিনটোতে আৰু আজি অলপমান মানে বিদায়ৰ পৰ্বটো বেলেগ এডোখৰ ঠাইত স্পেণ্ড কৰিম বুলি ভাবিছোঁ আপোনালোকে গম মানে নেক্সট ভিডিঅ'ত আপোনালোকে ক'ত গৈছোঁ কি কথা সেইটো গম পাব আৰু লগতে আজি ভিডিঅ'টো এইটো সময়তে সামৰি দিওঁ বুলি ভাবিছোঁ আৰু তিতাবৰৰ জাৰ্ণিখিনি লাহে লাহে এতিয়া তিতাবৰ আহিছোঁ যেতিয়া ভিডিঅ'বিলাক পাই থাকিব কি কি ঠাই আছে কি কথা আপোনালোকে কমেণ্টৰ জৰিয়তেও ক'ব পাৰে দেই যিসকল তিতাবৰৰ বা যোৰহাটৰ হয় কি কি চাবলগীয়া ঠাই আছে লাহে লাহে গৈ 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 আপোনালোকক ভিডিঅ' আগবঢ়াম গতিকে আজিৰ ভিডিঅ'টো ইমানেই আশা কৰিছোঁ ভাল পাইছে নৰেন্দ্ৰ ব্লগৰ সৈতে আহি থাকিম Bye-bye.